বন্ধুবান্ধৱসকল আপোনালোকে হয়তো এনেকুৱা ধৰণৰ ফটো দেখিছে কিন্তু আপোনালোকে জানে নাই আপোনালোকৰ হাতত থকা মোবাইল ফোনটোৰ জৰিয়তে আপোনালোকে মাত্ৰ 1 মিনিটৰ ভিতৰত আপোনাৰো ফটো এনেকুৱা ধৰণত আপোনালোকে ট্ৰান্সফাৰ কৰিব পাৰিব তাকো আপোনালোকৰ এআইৰ সহায়ত কেনেকৈ কি কৰিব লাগে মই ভিডিঅ'টো আপোনালোকক সম্পূৰ্ণ দেখাম সো নমস্কাৰ বন্ধুবান্ধৱসকল মই ৰাহুল আপোনালোক আকৌ এবাৰ স্বাগতম জনাইছোঁ এছএম কেটো সপোনৰ অন্য এটা ভিডিঅ'লৈ বন্ধুবান্ধৱসকল মই যে আপোনালোকৰ লগত আলোচনা কৰিম যে বৰ্তমান সময়ত ট্ৰেন্ডিঙত থকা এনেকুৱা ধৰণৰ ফটোবোৰ আপোনালোকৰ মোবাইল সহায়ত কেনেকৈ বনাব পাৰিব বলক বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ সৰু চাই ৰিকুৱেষ্ট যদি আপোনালোকৰ মোৰ চেনেল নতুন আহিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনত দবাই দিব কাৰণ এনেকুৱা ধৰণৰ ইণ্টাৰেষ্টিং আৰু ইনফৰ্মেটিভ ভিডিঅ'বোৰ অসমীয়াত কেৱল মই ইউটিউব চেনেলত পাব বলক বন্ধুসকল এতিয়া ভিডিঅ'টো বনালে আগবাঢ়ো বন্ধুসকল এনেকুৱা ধৰণৰ ফটো বনাবলৈ হ'লে প্ৰথমতে আপোনালোক কি কৰিব লাগে মই মোৰ মোবাইল স্ক্ৰীণখনত দেখাই আছোঁ বন্ধুসকল আপোনালোকে এনেকুৱা ধৰণৰ ফটো বনাবৰ কাৰণে আপোনালোকে সিম্পলি আপোনালোকৰ মোবাইল ফোনত থকা যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব সিম্পলি মই এতিয়া ক্ৰোম ব্ৰাউজাৰটো ওপেন কৰিছোঁ আপোনালোকৰ হিচাপমতে যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব কৰি আপোনালোকে সিম্পলি ইয়াতে সাৰ্চ কৰিব লাগিব যে গুগল জেমিনাই বুলি সিম্পলি মই যেনেকৈ সাৰ্চ কৰিছোঁ আপোনালোকে তেনেকৈ সাৰ্চ কৰিব আপোনালোকে এটা কাম কৰিব যিটো প্ৰথম লিংক থাকে তাত আপোনালোকে ক্লিক কৰি দিব গুগল জেমিনাই বুলি য'ত আছে আপোনালোকে এবাৰ ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আগত এনেকুৱা এটা ইণ্টাৰফেচ আহিব আৰু আপোনালোকৰ ওপৰত এটা অপশ্যন পাইছে নিউ ট্ৰাই ইমেজ এডিটিং সিম্পলি য'ত ট্ৰাই ইমেজ এডিটিং বুলি সিম্পলি ইয়াতে সাৰ্চ আপোনালোকে এবাৰ ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ আগত এনেকুৱা ইণ্টাৰফেচ আপোনালোকে সিম্পলি ট্ৰাই নাওটো ক্লিক কৰিব তাৰপিছত আপোনালোকে সিম্পলি ইয়াত যিটো প্লাছ আইকন আছে প্লাছ আইকনটো ক্লিক কৰিব কৰি আপোনালোকে সিম্পলি আপলোড ফাইলছটো ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা অপশ্যন আহিব আপোনালোকে সিম্পলি ফটোজ এণ্ড ভিডিঅ' যিটো অপশ্যন আছে গেলাৰী অপশ্যন সিম্পলি ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইল ফোনটো কি কৰিব আপোনালোকৰ সিম্পলি আপোনালোকৰ ফাইল মেছেঞ্জাৰ বা আপোনালোকৰ গেলাৰীলৈ গুচিব আপোনালোকে সিম্পলি আপোনালোকৰ যিটো ফটো আপোনালোকে কনভাৰ্ট কৰিব বিচাৰিছে 3D আৰ্টলৈ সেই ফটোখন আপোনালোকে ইয়াতে সিলেক্ট কৰি দিব সিম্পলি মই যিকোনো এটা সিলেক্ট কৰি লৈছোঁ আপোনালোকক দেখুৱাবৰ কাৰণে মই যিকোনো এটা ফটো ইয়াতে সিলেক্ট কৰিছোঁ সিলেক্ট কৰি সিম্পলি ইয়াতে লিখি দিব লাগিব সিম্পলি এইখিনি বস্তু ইয়াতে লিখি দিলে হ'ল এতিয়া কথা হৈছে এইখিনি যিখিনি বস্তু লিখিব লাগে যিখিনি কথা আপোনালোকে এইখিনি লিখাখিনি আপোনালোকে ক'ত পাব সিম্পলি আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলটো জইন কৰিব আপোনালোকে মোৰ ভিডিঅ'ৰ তলত ডিছক্ৰিপশ্যনত এটা লিংক পাব টেলিগ্ৰাম চেনেল আপোনালোকৰ টেলিগ্ৰাম চেনেল জইন কৰাৰ লগে লগে আপোনালোকে এনেকুৱা কি আপোনালোকে লিখিব লাগে সকলোবোৰ পাই যাব তাৰ পৰা আপোনালোকে কপি পেষ্ট কৰিব পাৰে এতিয়া এইখিনি সেন্ড কৰাৰ পিছত আমাৰ কেনেকৈ কি আহে মই আপোনালোকক দেখুৱাই আছোঁ সবসকল এতিয়া আপোনালোকে দেখিবলৈ পাইছে মই এনেকৈ এইখিনি লিখি দিছিলোঁ আৰু সিম্পলি এনেকৈ ক্ৰিয়েট হৈ আহি গ'ল আপোনালোকৰ এনেকুৱা ধৰণৰ বনাব পাৰিব আৰু যদি আপোনালোকে ইয়াতকৈ ভাল যিবিলাক ট্ৰেন্ডিঙত আছে আপোনালোকে তেনেকুৱা ধৰণৰ বনাব বিচাৰিলে আপোনালোকে সিম্পলি মোৰ এই ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন দবাই থৈ দিব কাৰণ নতুন আপডেটৰ লগত নতুন কিছুমান টিপছ এণ্ড ট্ৰিক্স আপোনালোকৰ লগত মই শ্বেয়াৰ কৰি থাকোঁ সবসকল আজিলৈ এইখিনি আছিল যদি ভিডিঅ'টো চাই ভাল লাগে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন দবাই থৈ দিব আপোনালোকক আকৌ এবাৰ লগ পাম অন্য এটা ভিডিঅ' মাজলৈ